নমস্কাৰ মই প্ৰণীতা সুতিয়া জুম্মা নামাজক লৈ এটা ডাঙৰ খবৰ লৈ আহিছো এতিয়াৰ পৰা ৰাজ্যসভাত নাথাকিব জুম্মা নামাজৰ বাবে বিশেষ আধা ঘণ্টা সময় সকলোৱে জানে প্ৰতি শুক্ৰবাৰে জুম্মা নামাজৰ বাবে যেতিয়া আধা ঘণ্টা সময় দিয়া হয় ৰাজ্যসভাত কিন্তু ৰাজ্যসভাত এতিয়াৰ পৰা জুম্মা নামাজৰ সেই বিশেষ আধা ঘণ্টা সময়টো নাথাকিব এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে ৰাজ্যসভাৰ মজিয়াত এতিয়াৰ পৰা নহব নামাজৰ বাবে আধা ঘণ্টা সময় শুক্ৰবাৰীয়া নামাজৰ বাবে পুৱা আধা ঘণ্টা সময়ৰ অন্ত পেলোৱা হৈছে ৰাজ্যসভাত পূৰ্বতে ৰাজ্যসভা আৰু লোকসভাৰ সময় বেলেগ বেলেগ আছিল আৰু তাৰ পিছতে সময় একে কৰি দিয়া হৈছিল কিন্তু এতিয়াৰ পৰা ৰাজ্যসভাত শুক্ৰবাৰীয়া নামাজৰ বাবে সময় নাথাকিব বুলি জানিব পৰা গৈছে এয়া হৈছে শেহতীয়া সিদ্ধান্ত শুক্ৰবাৰীয়া নামাজৰ বাবে অৰ্থাৎ জুম্মা নামাজৰ বাবে যি আধা ঘণ্টা সময় দিয়া হৈছিল ৰাজ্যসভাৰ পৰা সেই সময় এতিয়াৰ পৰা দিয়া নহয় এই আধা ঘণ্টা সময়ৰ সমাপ্তি ঘটাইছে ৰাজ্যসভাত সিদ্ধান্ত গ্ৰহণ কৰা হৈছে ৰাজ্যসভাত বিশেষভাৱে এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে এতিয়াৰ পৰা শুক্ৰবাৰে নামাজ পঢ়াৰ বাবে আধা ঘণ্টা সময় দিয়া নহ'ব গতিকে ইছলাম সাংসদসকলে নামাজ পঢ়িবলৈ নাপাব আধা ঘণ্টা সময় বাতিল কৰিছে ৰাজ্যসভাৰ সভাপতি জগদীপ ধনখড়ে এই সিদ্ধান্তৰ কথা উল্লেখ কৰিছে এই নিয়ম সলনি কৰা হৈছে বুলি ঘোষণা কৰিছে জগদীপ ধনখড়ে জগদীপ ধনখড়ে কৈছে যে জুম্মা নামাজৰ বাবে কোনো সময় দিয়া নহ'ব এতিয়াৰ পৰা 2:30ৰ পৰিৱৰ্তে সদনৰ বৈঠক সমাপ্ত হ'ব 2 বজাৰ পৰা আৰু এই কথা উল্লেখ কৰা হৈছে জগদীপ ধনখড়ৰ মতে ৰাজ্যসভা আৰু লোকসভাত সকলো সমুদায়ৰ সদস্য থাকে গতিকে জুম্মা নামাজৰ বাবে তেওঁলোকক সময় দিয়া নহ'ব আৰু নিয়ম সলনি কৰা হৈছে বুলি মন্তব্য কৰিছে ৰাজ্যসভাৰ সভাপতি জগদীপ ধনখড়ে যিহেতু ৰাজ্যসভা আৰু লোকসভাত দুয়োখন সদনতে বিভিন্ন ধৰ্মাৱলম্বী লোকৰ সাংসদ থাকে গতিকে যদি জুম্মা নামাজৰ বাবে সময় দিয়া হয় সেয়া ইছলামসকলৰ ক্ষেত্ৰত প্ৰাধান্যতা দিয়া হ'ব হিন্দুসকলৰ বাবেও প্ৰাৰ্থনাৰ যিহেতু সময় দিয়া নহয় গতিকে এতিয়াৰ পৰা জুম্মা নামাজৰ বাবে বিশেষ সময় দিয়া নহ'ব ৰাজ্যসভাত সমাপ্তি ঘটিল সেই বিশেষ আধা ঘণ্টাৰ এতিয়াৰ পৰা শুকুৰবাৰে জুম্মা নামাজ পঢ়াৰ বাবে আধা ঘণ্টা সময় দিয়া নহ'ব ইছলাম সাংসদসকলে পঢ়িব নোৱাৰিব নামাজ আৰু তাৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছে জগদীপ ধনখড়ে এই নিয়ম সলনি কৰা হৈছে বুলি ঘোষণা কৰিছে জগদীপ ধনখড়ে ৰাজ্যসভাত লোৱা হ'ল এই বিশেষ সিদ্ধান্ত এতিয়াৰ পৰা 2:30ৰ পৰিৱৰ্তে সদনৰ বৈঠক আৰম্ভ হ'ব 2 বজাৰ পৰা যিহেতু 2 বজাৰ পৰা আধা ঘণ্টা সময় দিয়া হৈছিল জুম্মা নামাজৰ বাবে আৰু সেই নামাজৰ সময় এতিয়া বাতিল কৰি দিয়া হৈছে শুক্ৰবাৰীয়া নামাজৰ বাবে পুৱা আধা ঘণ্টা সময়ৰ অন্ত পেলোৱা হৈছে ৰাজ্যসভাত এই ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰা হ'ল জুম্মা নামাজৰ বাবে নাথাকিব কোনো বিশেষ সময় আৰু শূন্যকালীন ঘণ্টাত এই বিশেষ সিদ্ধান্ত গ্ৰহণ কৰাৰ কথা উল্লেখ কৰিছে জগদীপ ধনখড়ে জগদীপ ধনখড়ে ক'লে যিহেতু বিভিন্ন ধৰ্মাৱলম্বীৰ লোক থাকে সদনত গতিকে তেওঁলোকৰ বাবে নাইন চাফি কৰা হ'ব হিন্দুসকলৰ বাবেও বিশেষ আধা ঘণ্টা সময় যিহেতু প্ৰাৰ্থনাৰ বাবে দিয়া নহয় গতিকে ইছলাম সাংসদসকলৰ বাবেও জুম্মা নামাজৰ বাবে সেই আধা ঘণ্টা বিশেষ সময়টো নাথাকিব এতিয়াৰ পৰা জুম্মা নামাজৰ বাবে থকা আধা ঘণ্টা সময় নাথাকিব প্ৰতি শুক্ৰবাৰে জুম্মা নামাজৰ বাবে আধা ঘণ্টা সময় দিয়া হৈছিল ইছলাম সাংসদসকলক কিন্তু এতিয়াৰ পৰা জুম্মা নামাজৰ বাবে সেই আধা ঘণ্টা সময়টো দিয়া নহ'ব জগদীপ ধনখড়ৰ মতে ৰাজ্যসভা আৰু লোকসভাত সকলো সমুদায়ৰ সদস্য থাকে সেয়ে এই নিয়ম সলনি কৰা হৈছে বুলি মন্তব্য কৰিছে ৰাজ্যসভাৰ সভাপতি জগদীপ ধনখড়ে শুক্ৰবাৰীয়া নামাজৰ বাবে পুৱা আধা ঘণ্টা সময়ৰ অন্ত পেলোৱা হৈছে ৰাজ্যসভাত জুম্মা নামাজক লৈ এই ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্যসভাত।